আমাৰ পাকঘৰলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি মই এটা বাদামৰ চিক্কিৰ ৰেচিপি লৈ আহিছোঁ। তাৰ কাৰণে মই একাপ বাদাম লৈ লৈছোঁ আৰু এইখিনি ল' ফ্লেমত মই ভালকৈ ভাজিম, কাৰণ বাদামখিনি পূৰা ভজা হ'ব লাগিব। যদিও অলপ কোমল বা কেঁচা ভাৱ থাকে তেতিয়াহ'লে আমাৰ চিক্কিটো ভাল নহ'ব, দাঁতত লাগি যাব। আৰু এতিয়া এইখিনি বাদামখিনি মই খুব ভালকৈ ভাজি ল'ম। আৰু চাওক, প্ৰথমতে এই ধৰণে আৰু অলপ ফুটিব বাদামখিনি। ফুটাৰ পিছত এই ধৰণে বাকলি যদি হাতেৰে এৰি যায় তেতিয়াহ'লে বাদামখিনি নমাই থৈ দিব আৰু ঠাণ্ডা হোৱাৰ পাছতহে এইখিনি বাকলিখিনি গুচাব। এতিয়া মই অলপ ঠাণ্ডা হ'বলৈ দিম আৰু ঠাণ্ডা হোৱাৰ পিছত মই বাকলিখিনি গুচাই দিম ভালদৰে। আৰু চাওক, এতিয়া মই একাপতকৈ অলপ কম মই গুড় লৈছোঁ আৰু গুড় দি পেলাই চেনি দিও বনাব পাৰি, গুড় দিও বনাব পাৰি। মই আজি গুড়েৰেও বনাইছোঁ। অলপ পানী দিছোঁ, যিহেতু অলপ লাগি ধৰিব তলত, সেইকাৰণে অলপ পানী দিছোঁ। তেতিয়া মানে গুড়টো জ্বলি নাযায় আৰু সেইকাৰণে অলপ পানী দি পেলাই এতিয়া এইখিনি মই মেল্ট হ'বলৈ থৈ দিম। আৰু এতিয়া বাদামখিনি মোৰ ঠাণ্ডা হৈছে। এতিয়া এইখিনি মই ভালকৈ বাকলিখিনি গুচাই ল'ম। আৰু আপোনালোকে এইধৰণে হাতে যদি দিগদাৰি পায়, কাপোৰ এখনত লৈ পেলাই ঘঁহি দিলেও বাদামৰ বাকলিখিনি গুচি যাব। আৰু এতিয়া মই এই চালনীখনত এইদৰে চালি ল'ম, তেতিয়া বাদামৰ বাকলিখিনি পৰি যাবগৈ। বা জাৰি দিব পাৰে, ডলাত লৈ পেলাই বা প্লেটখনত লৈ পেলাই জাৰি দিবও পাৰে, বাকলিখিনি গুচি যাবগৈ। আৰু এতিয়া মই বাদামখিনি অলপ ক্ৰেছ কৰি দিছোঁ, কাৰণ কি হয়, অলপ মানে গোটাকৈও বনাব পাৰি। মই অলপ ভাঙি দিছোঁ আৰু ভাঙি দিলেও ভাল লাগে আৰু খাবলৈ। আৰু এতিয়া চাওক, মই গোটেইখিনি ভাঙি ল'লোঁ। আৰু এতিয়া মই যিখন প্লেটত মই এইখিনি ছেট কৰিম, সেই প্লেটখনত মই অলপ ৰিফাইন অইল দি পেলাই এইখিনি ভালকৈ মই তেল ভালকৈ লগাই লৈছোঁ। তেতিয়া কি হয়, আমাৰ বাদামৰ চিক্কিটো খুব ভালকৈ মানে ধুনীয়াকৈ উঠি যায়, আঠা লাগি নাথাকে। আৰু এতিয়া গুড়খিনি এইধৰণে মই পগাই আছোঁ আৰু গুড়খিনি বাতিত অলপ পিছে বাতিত লৈ পেলাই চাব। চাওক, এতিয়ালৈকে বহুত দেৰি আছে, হোৱাই নাই, কাৰণ পানীত যেতিয়া গুলি যাব আমাৰ নহ'ব। এইখিনি পূৰা মানে এইটো এটা হেৰিত আহিব লাগিব, যেতিয়া আমি বাতিত দিম তেতিয়া এই গুড়খিনি পূৰা একেবাৰে মানে ভাঙিলে, মানে প্ৰেছ কৰিলে যাতে ভাঙি যায়, সেই ধৰণে হ'ব লাগিব। চাওক, এই ধৰণে প্ৰেছ কৰিলে ভাঙি গৈছে, এই ধৰণে হ'ব লাগিব। তেতিয়াহে বাদামৰ চিক্কিটো খুব ধুনীয়া হ'ব, বজাৰৰ দৰে হ'ব একেবাৰে। আৰু ইয়াত মই অলপ তেল দি দিছোঁ। তেলটো অপশ্যনেল হয়, মানে তেলটো দিলে কি হয়, তেতিয়া চিক্কিখিনিত খুব এটা ভাল শ্বাইন আহে, মানে অলপ এটা চকচকীয়া আহে আৰু ভাল লাগে কালাৰটো। আৰু ইয়াত মই অলপ আৰু কুৰকুৰা হ'বৰ কাৰণে মই ইয়াত অলপ বেকিং ছ'ডা দিছোঁ, অলপ দিছোঁ, 2 পিঞ্চ বেকিং ছ'ডা দিছোঁ। দি পেলাই এইখিনি ভালকৈ মই ভালকৈ লৰাই লৈছোঁ। আৰু এইখিনি অলপ ভালকৈ বেকিং ছ'ডা দিয়াৰ পিছত অলপ ভালকৈ মিক্স কৰাৰ পিছত তেতিয়া মই বাদামখিনি ইয়াত দি দিম। আৰু একেবাৰে সহজ, খালি মানে বাদামৰ পাকটো যাতে আমি পানীত দিয়াৰ পিছত একেবাৰে কুৰকুৰা, আৰু যদি অলপ লিকটীয়া ভাৱ হয় তেতিয়াহ'লে মানে বাদামৰ পগাটো হোৱা নাই। মানে যদি লিকটীয়া ভাৱ হয় তেতিয়াহ'লে আৰু অলপ গৰম কৰিব, পগাব তেতিয়া। আৰু পানীত দিয়াৰ পিছত একেবাৰে কুৰকুৰা হ'ব লাগিব। আৰু এইটো দি পেলাই গেছটো বন্ধ কৰি দিব আৰু দি লগে এইটো ছেট কৰি দিব, নহ'লে এইটো লগে টান হৈ যায়গৈ। আৰু মই বাতি এটা লৈছোঁ, লৈ পেলাই, কাৰণ ইমান গৰম, হাতেৰে কৰিব পৰা নাই। আৰু এতিয়া অলপ হাতখন মই পানীত তিয়াই পেলাই এইদৰে মই ছেট কৰিম। আৰু ইমান মানে গৰম থাকে, কিন্তু সেই সময়ত লগে ছেট কৰিব লাগে, নহ'লে পিছত আৰু ভাল শ্বেপ এটা নাহে। আৰু এতিয়া মই এইখিনি এই ধৰণে কৰি দিম। অলপ চুই চালোঁ, অলপ পাৰিম, ঠাণ্ডা অলপ ঠাণ্ডা হৈছে। এতিয়া এই ধৰণে মই এটা শ্বেপ দি লৈছোঁ আৰু অলপ ওপৰে প্ৰেছো কৰি দিছোঁ, যাতে অলপ পাতল হয়, কাৰণ বেছি ডাঠ হ'লেও খাবলৈ ভাল নালাগিব, অলপ পাতল হ'লে ভাল লাগিব। চাওক, মই এই ধৰণে শ্বেপটো দি লৈছোঁ। আৰু এতিয়াই মই গৰমে এইটো কাটি দিম, নহ'লে আমাৰ পিছত মানে যেতিয়া আমি প্লেটৰ পৰা উলিয়াম তেতিয়া মানে টুকুৰা হৈ যাবগৈ, শ্বেপটো ভাল নালাগিব। সেইকাৰণে মই এতিয়া গৰমে চাওকচোন, মই হাতেৰে শ্বেপ দি দিছোঁ, কিমান ধুনীয়া হৈছে শ্বেপটো। আৰু এতিয়া কটাৰ পিছত ধুনীয়াকৈ মানে পিচবোৰ ওলাই যাবগৈ। আৰু এতিয়া মই এই ধৰণে গৰমে কাটি দিম, কাৰণ বেছি ঠাণ্ডা হোৱাৰ পিছত কাটিব নোৱাৰিব, পূৰা টান হৈ যায়গৈ। আৰু এই ধৰণে গৰমে কাটি ল'ব। চাওক, এই ধৰণে
কাটি ল'ব আৰু কাটাৰ পিছত একেবাৰে ঠাণ্ডা হোৱাৰ পিছতহে উঠাব প্লেটৰ পৰা। এতিয়া কাটাৰ পিছত থৈ দিব একেবাৰে ঠাণ্ডা হোৱালৈকে। ঠাণ্ডা হোৱাৰ পিছত খাবলৈও ৰেডি হৈ যাব। আৰু এইবোৰ ঘৰত বনাই থ'লে ল'ৰা ছোৱালীয়েও খুব ভাল পায় খাবলৈ। আমি যিহেতু বজাৰৰ পৰা কিনি খাওঁ। আৰু এয়া চাওক মোৰ পূৰা হেৰিখিনি ঠাণ্ডা হৈ গ'ল চিক্কিখিনি। আৰু এতিয়া চাওক মই উঠাইছোঁ কিমান ধুনীয়াকৈ উঠি গৈছে। চাবচোন কিমান ধুনীয়াকৈ উঠি যায় এইখিনি। এয়া চাওক পূৰা পিচ পিচকৈ ধুনীয়াকৈ উঠি গৈছে। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পাব। আৰু এয়া চাওক মই এটা ভাঙি পেলাই দেখুৱাম। এয়া চাওক পূৰা কুৰকুৰে হৈছে। এয়া চাওক কি ধুনীয়াকৈ ভাঙি গৈছে। আৰু কালাৰটো চাওকচোন কিমান ধুনীয়া হৈছে। আপোনালোকে এবাৰ ট্ৰাই কৰি চাবচোন।